মুৰাজাৰৰ সীমান্ত আৰক্ষীৰ বিৰুদ্ধে বিস্ফোৰক অভিযোগ। সন্দেহজনক নাগৰিকক ভাৰতীয় সজাবলৈ ধন দাবী আৰক্ষীৰ। এই অভিযোগ আমাৰ নহয়, এই অভিযোগ উত্থাপন কৰিছে ভুক্তভোগীয়ে। 20,000 টকা ঘোষ বিচাৰি বিপদত মুৰাজাৰৰ সীমান্ত আৰক্ষী। অডিঅ' ক্লিপত ওলাল আৰক্ষীৰ কু অভিসন্ধি। এই ঘটনাৰ পিছতে সাংবাদিক কাষ চাপিছিল অভিযুক্ত আৰক্ষী বিষয়াগৰাকীৰ ওচৰত। মূলত মুৰাজাৰ আৰক্ষী থানাৰ অন্তৰ্গত সাহাৰণ গাঁৱৰ আব্দুল লতিফৰ পুত্ৰ এবাদুৰ ৰহমানলৈ কিছুদিন পূৰ্বেই সন্দেহজনক নাগৰিকৰ জাননী পঠিওৱা হৈছিল। এই জাননীৰ পিছতে সীমান্ত আৰক্ষীৰ ওচৰত হাজিৰ হোৱা এবাদুৰ আৰু তেওঁৰ পৰিয়ালক 20,000 টকা দাবী কৰাৰ অভিযোগ আনিছে পৰিয়ালবৰ্গই। আনকি ধন দাবীৰ এটা অডিঅ' ক্লিপো আগবঢ়াইছে এবাদুৰৰ পৰিয়ালে। এই ঘটনাৰ পিছতে সাংবাদিকে সীমান্ত আৰক্ষীৰ জনৈক ৰয় উপাধিৰ বিষয়াজনৰ প্ৰতিক্ৰিয়াও বিচাৰিছিল। তেওঁ ক'লে ধন দাবী কৰা নাই, একাংশ লোকে উপজাচিহে ধন দিয়ে, ইয়াত তেওঁ কি কৰিব? অৰ্থাৎ উপজাচিহে ধন দিয়া বুলি স্বীকাৰ কৰে আৰক্ষী বিষয়াই। যেতিয়া কোনোবা এজন মানুহ বিপদত পৰিছে আৰু কিবা এটা কৰক কিবা এটা কৰক, এই বস্তুটো কোনে কৰে? আমিতো নকওঁ নহয় আগতীয়াকৈ। তেওঁলোকে নিজে মোক উপজাচি কৈ আছিল, পইচা এটা পেলাইছিল, পইচা মই তাহাঁতক উঠাই ল'ব লৈছোঁ, নিজেই পকেটত ভৰাইছে, পকেটত যি মোক পইচা দি ঘূৰাই লৈছে সেইটো প্ৰমাণ আছে। ইমান দিছে আমি কি কৰা নাই সোধা নাই, তেওঁলোকে নিজে ইয়াত টেবুলত দিছিল, ইয়াৰ পৰা উঠাই নিজে পকেটত লৈছে, আৰু ভিডিঅ'ত এইটো বস্তু স্পষ্ট আছে যদি ভিডিঅ' কৰি আছিল তেওঁলোকে। আনপিনে এই ঘটনাৰ পিছতেই সাংবাদিককো ধন দিয়াৰ দৃশ্য বন্দী হৈছিল কেমেৰা। অৱশ্যে এই বিষয়টো সন্দৰ্ভত এতিয়াও স্পষ্ট স্থিতি প্ৰকাশ কৰা নাই আৰক্ষী বিষয়াজনে। দবকাৰ পৰা ইছমাইল আলী, DY365। ৰাধা কুমাৰীৰ পৰিয়াললৈ 5,00,000 টকাৰ সাহায্য আগবঢ়োৱা হৈছে। জিলা প্ৰশাসনে পৰিয়ালটোক প্ৰদান কৰিছে সাহায্যৰ ধন। মঙলবাৰে চলন্ত ৰেলত হত্যা কৰা হৈছিল ৰাধা কুমাৰী। অসম কৃষি বিশ্ববিদ্যালয়ৰ মেধাৱী ছাত্ৰী আছিল ৰাধা কুমাৰী। ডিব্ৰুগড় ৰঙিয়া এক্সপ্ৰেছৰ টয়লেটত উদ্ধাৰ হৈছিল মেধাৱী ছাত্ৰীগৰাকীৰ মৃতদেহ। সমগ্ৰ ৰাজ্যত বিষয়টোক কেন্দ্ৰ কৰি এতিয়াও চৰ্চা তথা প্ৰতিক্ৰিয়া অব্যাহত আছে। নাৰীৰ সুৰক্ষা কত সেইলৈ প্ৰশ্ন উত্থাপন হোৱাৰ মাজতে শেহতীয়াভাৱে ৰাধা কুমাৰীৰ পৰিয়াললৈ জিলা প্ৰশাসনে 5,00,000 টকাৰ সাহায্য আজি আগবঢ়াইছে। জিলা প্ৰশাসনে ইতিমধ্যে পৰিয়ালটোক প্ৰদান কৰিছে সাহায্যৰ ধনৰাশি। উঠি।